কবিতা ৰাজহুৱা অনুষ্ঠান বা ৰাজহুৱা পাঠদান সম্ভৱ নে, এনেকুৱা ধৰণৰ এই ধৰণৰ কথাবোৰ আচলতে আমাৰ চুবুৰীয়া বংগদেশতেই বহু আগতেই এই ঘটনাটো সংঘটিত হৈছিলে। আৰু এটা কথা হয় যে যিসকল কবিৰ কবিতা সাধাৰণ অৰ্থত উদ্ধকমাৰ ভিতৰত জনপ্ৰিয়, সেই জনপ্ৰিয় কবিসকলৰ কবিতাৰ যি ৰাজহুৱা পাঠদান অনুষ্ঠান, সেই অনুষ্ঠানতকৈও আমোদজনক কথাটো হ'ল যে এটা সময়ত বংগটো যেতিয়া শংখ ঘোষে কবিতাৰ তৰুণ কবি হিচাপে আত্মপ্ৰকাশ কৰিছিলে, তেতিয়া এটা বস্তু আছিলে যে এইসকল কবি যিসকল কবিৰ কবিতা অন্তৰ্মুখী, যিসকল কবিৰ কবিতা কবিতা নিৰলে পাঠ কৰিহে অনুভৱ বা উপভোগ কৰিব পাৰি, তেনেকুৱা ধৰণৰ কবিসকলৰ পৰাই এটা প্ৰয়োজন, এটা এটা প্ৰশ্ন বা এটা প্ৰয়োজনৰ উদ্ভৱ হৈছিলে যে এই অন্তৰ্মুখী, এই নিৰলাৰ আবেগৰ এই কবিসকলৰ আধুনিক কবিতা, আধুনিকতাবাদী নিৰলাৰ কবিতাবিলাক, এই কবিতাবিলাকৰ এক ধৰণৰ বৃহত্তৰ পঢ়ুৱৈ সমাজলৈ আগবঢ়োৱাৰ এটা প্ৰৱণতা গঢ় লৈ উঠিছিলে। গতিকে মই ক'বলৈ বিচাৰিছোঁ এইটোৱে, যিবোৰ কবিতা এক ধৰণৰ বহিৰ্মুখী চৰিত্ৰ আছে, সেই কবিতাবোৰৰো মই দেখিছোঁ যে সেই কবিতাবোৰৰো এক ধৰণৰ ৰাজহুৱা পাঠদান অনুষ্ঠান হয়, আৰু সেইবোৰ কিছু দৰ্শক শ্ৰোতাৰ মাজত সেইবোৰো জনপ্ৰিয়। কিন্তু মই যিটো ভাবিছোঁ প্ৰকল্পহঁতৰ বা আনন্দ বৰমুদৈ ছাৰৰ কথাৰ পৰা, এই কবিতা গোটৰ যি কথা বা তেওঁলোকৰ যি ইস্তাহাৰ পৰা মোৰ এটা কথা, মোৰ ধাৰণা হৈছে যে যিবোৰ অন্তৰ্মুখী কবিতা, সেই অন্তৰ্মুখী কবিতাবোৰৰ পঢ়ুৱৈৰ কিমান বঢ়াব পাৰি বা সেইবোৰ আৰু কিছু পঢ়ুৱৈৰ মাজলৈ, বৃহত্তৰ পঢ়ুৱৈ সমাজলৈ যাতে কবিতাবোৰ নিব পাৰি, তেনেকুৱা ধৰণৰ এক ধৰণৰ হয়তো আকাংক্ষা বা তেনেধৰণৰ এক ধৰণৰ হয়তো এটা আঁচনি এই কবিতা অধ্যয়ন গোটৰ ক্ষেত্ৰত আছে। আৰু এতিয়া আৰু আমাৰ কবিসকলৰ মনতো প্ৰশ্ন জাগে যে এই যে এনেকুৱা ধৰণৰ অনুষ্ঠানবোৰৰ আয়োজন কৰা হৈছে, যে এনেকুৱা ধৰণৰ লাগিব পাৰে আমাৰ কোনো কোনো কবি, যে কোনোবা কবিৰ কবিতা পঢ়ুৱৈ সমাজলৈ ইমান আগবঢ়া, ইমান পঢ়ুৱৈ সমাজৰ মাজলৈ যিমান পৰিমাণে সোমাই যাব লাগিছিল তেনেধৰণে সোমাই যোৱা নাই নেকি? আমাৰ অসমীয়া কবিতাটো তেনেকুৱা ধৰণৰ উদাহৰণ আছে, আপোনালোকে সকলোৱে জানে, অজিত বৰুৱাৰ কবিতা, অজিত বৰুৱাৰ কবিতা এটাৰ ৰাজহুৱা পাঠদান কিমান দূৰ কাৰ্যকৰী হ'ব আৰু কিমান অজিত বৰুৱাৰ পঢ়ুৱৈ বা বৃদ্ধি পাব, বা আমাৰ অনুভৱ তুলসীৰ যি অনুৎসাহিত, তেওঁ হয় কেতবোৰ কবিতা এক ধৰণৰ তেওঁৰ অনুৎসাহিতৰ মাজলৈ এক ধৰণৰ বহিৰাষ্ট্ৰীয় কেতবোৰ কবিতা আছে, তেনেধৰণৰ মোৰ এটা ধাৰণা হৈছে যে এতিয়া কবিসকলেও নিজকে প্ৰশ্নৰ অৱতাৰণা কৰিব লগা হৈছে যে তেওঁৰ অন্তৰ্মুখী, তেওঁৰ এনেকুৱা ধৰণৰ এই আত্মকথনমূলক কবিতাবোৰ, ফাৰ্ষ্ট পাৰ্চনৰ কবিতাবোৰ হয়তো এই কবিতা গোটৰ অধ্যয়নৰ, কবিতা অধ্যয়ন গোটৰ নিচিনা অনুষ্ঠানে হয়তো কিছু বিস্তৃত পৰিসৰত লৈ যাব আৰু সেই কবিসকলৰ কবিতা পঢ়ুৱৈৰ মাজত সোমাই যাব, আৰু যিসকলৰ কবিতা এনেই পঢ়ুৱৈ সমাজৰ মাজত ইতিমধ্যে এটা কমিউনিকেশ্যনৰ কাৰণে, যেনে হীৰেণ ভট্টাচাৰ্য, হীৰেণ ভট্টাচাৰ্যৰ কবিতাই সাধাৰণতে সকলো ধৰণৰ বয়সৰ পঢ়ুৱৈ কমিউনিকেট কৰিব পাৰে, তেনেকুৱা ধৰণৰ কবিসকলৰো এইটো অনুষ্ঠানে উপকৃত কৰিব, তেওঁলোকক তেনেকুৱা ধৰণৰ কবিকো। আৰু মই ভাবোঁ যে যিবোৰ অন্তৰ্মুখী কবি, বহিৰাশ্ৰয়ী কবি তেওঁলোক নহয়, তেওঁলোকৰ কবিতাকো এটা বিস্তৃত পৰিসৰত
প্ৰকল্পহতৰ অনুষ্ঠানটো আগবঢ়াই যাব। মোৰ এইখিনিয়ে ক'বলগীয়া।